বিগত এটা সপ্তাহে অসমৰ ছবিগৃহত সগৌৰৱেৰে চলি আছে অসমীয়া ছবি পিশাচ। অসমৰ পঞ্চাশটা ছবিগৃহত প্ৰদৰ্শিত হৈ আছে ছবিখন। এটা সপ্তাহত ছবিখনে ত্ৰিশ লাখৰো অধিক টকাৰ ব্যৱসায় কৰিবলৈ সক্ষম হৈছে। এক ব্যতিক্ৰমী কাহিনীৰে নিৰ্মিত ছবিখন আগুৱাই লৈছে চলচ্চিত্ৰ। আমি নিজে আশা কৰা নাছিলোঁ এনেকৈ মানুহে এনেকৈ আমাক আদৰি ল'ব, কাৰণ আমি অকণমান ব্যতিক্ৰমী কিবা এটা চেষ্টা এটা আছিল আমাৰ। কিন্তু আমি খুব সুখী যে আৰু পোনপ্ৰথমে সেইকাৰণে মই সমূহ অসমবাসী ৰাইজলৈ ধন্যবাদ দিম যে আপোনালোকে আমাৰ কামটো এনেকৈ আদৰিছে, এনেকৈ আমাক মৰম দিছে। এইকেইদিন আমি হলে হলে ঘূৰি ফুৰিছোঁ, সেইকাৰণে মানুহৰ লগত আমাৰ দৰ্শকসকলৰ লগত আমাৰ ইণ্টাৰেক্ট কৰিবলৈ আমি চান্স পাইছোঁ, আৰু তেওঁলোকৰ পৰা যোনখিনি মৰম পাইছোঁ, সঁহাৰি পাইছোঁ, আমাৰ সঁচাকৈ বৰ ভাল লাগিছে মনটো। আমাৰ যদিও স্ক্ৰীণছ আমি বহুত কাৰণৰ কাৰণে বহুত কম পাইছোঁ, এতিয়া পঞ্চাশতকৈও আমাৰ স্ক্ৰীণছ কমেই আছে বৰ্তমান, কিন্তু তথাপিও আমাৰ এতিয়ালৈকে গ্ৰছ কালেকশ্যন আপোনালোকে 30 লাখমান আমাৰ হাতত পৰিছে বুলি মই পূৰা ফুল এইটো ক'ব নোৱাৰোঁ এতিয়াও, কিন্তু ৰাফলি আমাৰ 30 লাখৰ এটা কালেকশ্যন এটা হৈছে গ্ৰছ। চ' এতিয়া মই আৰু এটা মই এইটো চান্সতে মই ক'ব বিচাৰিম, আমাৰ হল অ'নাৰ্ছসকলক মই ৰিকুৱেষ্ট কৰিম যে আমাক আৰু অলপ সঁহাৰি তেওঁৰ পৰা লাগে, অলপ হেল্প লাগে।